আপনাদেরকে হাত দাঁড়াইছো, কোনে কোনে অনুরোধ পাইছে বলে কোনো হাত দাঁড়ানো নাই। সেইকারণে আকৌ মই কৈছো, ইয়াত যিমানখিনি মহিলা পঢ়ি আছে ডিজিপিসকলক মই কলো অলপ কবলগীয়া হৈছে। যোৱাবাৰ ডিবেট সময়তো মই এইটো কথা কৈছো, তেনেকে দিয়া নাই তেখেতে যি কোৱা সত্য কথা দিব দেই। মোক আবেলি ফোন কৰিলে, অ ছাৰ আপুনি যে আজি ডিবেটত যিখিনি কথা ক'লে পেমেণ্টৰ কথা, যে বিজেপিসকলে মানে বিল দিয়াই নাই, মই নিজে বিজেপি কৰ্তা হা, মই ইমান বিল পাব আছে কিন্তু পেমেণ্টৰ কথাটো নাই, মানে বিলটো নাই হা। আজি মহিলাসকলেও এইটো কথাটো স্বীকাৰ কৰিব লাগিব। মহিলাসকলে ওলাই আহিছে, এতিয়া কাৰ্বিআংলং আৰু ডিমাহাচৰ পৰা বিজেপিটো হাতাবই হাতাব। আৰু অসমীয়া হিৰোদিয়া সকলে এতিয়া আমাৰ এ পি এইচ এল চি যিটো নেকি লক্ষ্য এই গোটেইখিনি বুজি পাইছে, গতিকে আমি এ পি এইচ এল চি ৰ পৰা এবাৰ আমি ইয়াত কাৰ্বি আংলং আৰু ডিমাহাচৰ পৰা বিজেপিৰ কাৰণে এটা বাইক।